আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া যিসকল ষ্টুডেণ্টে বি বৰুৱা কলেজত পিজি এডমিশ্যনৰ ফৰ্ম ফিলআপ কৰিছিল তেওঁলোকে নিশ্চয় ইতিমধ্যে গম পায় যে তেওঁলোকৰ ফৰ্ম ফিলআপৰ লাষ্ট ডেট হ'ল 15 আগষ্ট আৰু তেওঁলোকৰ এডমিশ্যনটো 16 আগষ্টত হ'ব কিন্তু এটা প্ৰশ্ন হয় যে 15 আগষ্ট যদি অনলাইন এপ্লাই কৰাৰ লাষ্ট ডেট হয় আৰু 16 আগষ্ট যদি এডমিশ্যনৰ ডেট হয় তেতিয়ালে মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব আৰু এই বিষয়ে বহুতেই মোৰ ভিডিঅ'বিলাকত কমেণ্ট কৰিছে যে মেৰিট লিষ্ট কেতিয়া দিব কেনেকৈ কি কৰিব সো সেই কথাখিনি আজিৰ ভিডিঅ'ত মই আলোচনা কৰিবলৈ আহিছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰক কাৰণ মই একেলগে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ'বিলাক আপলোড কৰি থাকিম আৰু আপুনি যাতে প্ৰতিটো ভিডিঅ'ই চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে বি বৰুৱা কলেজৰ ৱেবছাইটত দেখা পাইছে এইটো হ'ল অনলাইন এপ্লাই কৰাৰ যিটো নটিচ দিছিলে সেই নটিচ ইয়াতে লাষ্ট ডেটটো 15 আগষ্ট বুলি আপোনালোকে নিশ্চয় দেখা পাইছে সো এতিয়া যদি আপোনালোকৰ সন্মুখত মই এডমিশ্যনৰ নটিচটো ডাউনলোড কৰোঁ তেতিয়াহ'লে আপোনালোকে নিশ্চয় দেখা পাব যে 16 আগষ্ট হ'ল এই পিজি এডমিশ্যনৰ দিন গতিকে এদিন লাষ্ট ডেটাৰ পিছদিনাই কেনেকৈ এডমিশ্যনটো হ'ব ইয়াতে চাওক লিখিছে ডেট অফ এডমিশ্যন 16 আগষ্ট 2022 সো ইয়াতে কোৱা হৈছে যে যিসকল ষ্টুডেণ্টে পিজি এডমিশ্যন ল'ম বুলি ভাবিছে বি বৰুৱা কলেজত তেওঁলোকে এডমিশ্যনৰ দিনা আহিব লাগিব অৰ্থাৎ ইয়াতে কোনো মেৰিট লিষ্ট প্ৰকাশ নাপায় আৰু মেৰিট লিষ্টটো এই কাৰণেই প্ৰকাশ নকৰিব কাৰণ ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এন্ট্ৰেন্স এক্সামৰ মেৰিট লিষ্টটো প্ৰকাশ কৰিছে গতিকে সেই মেৰিট লিষ্টটো প্ৰকাশ কৰাৰ বাবেই এই বি বৰুৱা কলেজ কৰ্তৃপক্ষই কোনো মেৰিট লিষ্ট প্ৰকাশ নকৰে ইয়াতে চাওক এটা লাইন দিছে আপোনালোকে যদি চাই তেতিয়াহ'লে চাব ইয়াতে লিখিছে B Borooah College will be held in accordance with the provisional integrated merit rank list of candidates prepared by Guwahati University on the basis of the entrance test and academic credential of the candidates submitted online and claimed to be true by the candidates. However, only those candidates in the rank list are eligible for admission who have filled up the online admission application form at www.bboroahcollege.ac.in. ইয়াতে কোৱা হৈছে যে এডমিশ্যনটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো মেৰিট লিষ্ট প্ৰকাশ কৰিছিলে সেই মেৰিট লিষ্ট মতে দিয়া হ'ব লগতে যিসকলে এইটো পৰ্টেলত গৈ ফৰ্ম ফিলআপ কৰিছিল ইয়াতে ডাইৰেক্টলি কোৱা নাই যে আমি ছেপাৰেটকৈ এখন মেৰিট লিষ্ট বনাম গতিকে যিসকল ষ্টুডেণ্টে এই বি বৰুৱা কলেজত মাষ্টাৰ ডিগ্ৰী এডমিশ্যনৰ কাৰণে এপ্লাই কৰিছে মই তেওঁলোকক এটা কথাই ক'ম যে আপুনি যদি ভাবিছে এডমিশ্যন পাম বা আপোনাৰ যদি ইচ্ছা আছে তেতিয়াহ'লে 16 আগষ্ট তাৰিখে যাব লাগিব কাৰণ ইয়াতে মেৰিট লিষ্ট ৱেটিং লিষ্টৰ কোনো কথা নাই সকলোৱে যাব লাগিব কাৰণ কাৰো নামটো নিদিয়ে না কাৰণ নামটো দিলে আমি গম পালোঁ যে আমি কেইজন মানে পাম সো আমি যাম আৰু বেলেগে নাপাব বেলেগে নাযাব গতিকে যিসকলে পাব বুলি ভাবিছে নাইবা যিসকলে দমোজাত আছে গোটেই ষ্টুডেণ্টবিলাকে যাব সো যোৱাৰ পিছত আপোনালোকৰ মেৰিট লিষ্ট অনুযায়ী নামবিলাক মাতি পেলাই এডমিশ্যন হ'ব গতিকে উপায় নাই আৰু কি ক'ম আপোনালোকৰ অসুবিধা হ'লেও বুজি পাইছোঁ কিন্তু কলেজ কৰ্তৃপক্ষই সেইখিনি কৰা নাই গতিকে যদি এপ্লাই কৰিছে এবাৰ যাওক যাই কলেজখনত উপস্থিত হৈ চাওক যদি আপোনাৰ নামটোৰ কল আহে তেতিয়াহ'লে এডমিশ্যন ল'ব নহ'লে আৰু উপায় নাই ঘূৰি আহিব লাগিব সো এয়াই আজিৰ ভিডিঅ' ইয়াতে লগতে কিমান টকা কি লাগিব এইখিনি দিয়া হৈছে বটানীত 50,000 per year, zoology 50,000 per year, chemistry 55,000 per year, geography 45,000 per year আৰু টাইমিংটো দেখা হৈছে বটানী 10 AM, zoology 11:30 AM, chemistry 1 PM, geography 2:30 PM আৰু 15 মিনিট আগতে সকলো ষ্টুডেণ্টক গৈ উপস্থিত হ'ব দিছে তাৰপিছত ইয়াতে কোৱা হৈছে যে আপোনালোকে যদি ফৰ্ম ফিলআপ কৰিছিল তাৰে প্ৰিণ্ট আউটটো লৈ যাব লাগিব মাৰ্কশ্বিটবিলাকৰ জেৰক্স কপি ল'ব লাগিব যদি কাষ্ট চাৰ্টিফিকেট আছে তেতিয়াহ'লে তাৰ অৰিজিনেল কপি লৈ যাব লগতে কৈছে এডমিশ্যন ফিজ আপোনালোকে কেছ পে'মেণ্ট কৰিব লাগিব অনলাইন পে'মেণ্ট নহ'ব আৰু ছিটবিলাক গভৰ্ণমেণ্ট ৰুল মতে ৰিজাৰ্ভ থাকিব তাৰপিছত কৈছে যে টাইম যোৱাৰ পিছত যদি কোনো কেণ্ডিডেট উপস্থিত হয় তেওঁৰ কেণ্ডিডেটছটো অট'মেটিক কেঞ্চেল হৈ যাব গতিকে আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম
জয় হিন্দ।